আপোনালোক সকলোৱে জানে যে বৰ্তমান অসমত প্ৰায় 35,000 ব্যক্তি কৰোণা ইনফেকশ্যনৰ দ্বাৰা আক্ৰান্ত হৈছে আৰু ইয়াৰে প্ৰায় 88 জন মানুহ মৃত্যুমুখত পৰিছে। এই ৰোগৰ চিকিৎসাৰ অন্য এটা নতুন সংযোজন হৈছে প্লাজমা থেৰাপী। অসমৰ মাননীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে ৰাইজক অনুৰোধ জনাইছে যে যিসকল চিম্পটমেটিক কোভিড পজিটিভ পেচেণ্ট আৰোগ্য হোৱাৰ পাছত 28 দিনৰ পাছত তেখেতসকলৰ প্লাজমা ডনেট কৰিবৰ কাৰণে অনুৰোধ কৰিছে। আৰু এতিয়া প্ৰাথমিক অবজাৰ্ভেশ্যনৰ পৰা দেখা গৈছে যে মডাৰেটলি চিভিয়াৰ কোভিড পজিটিভ পেচেণ্টৰ ক্ষেত্ৰত এই প্লাজমা থেৰাপীৰ যথেষ্ট সুফল পোৱা গৈছে। আৰু আমি আপোনালোকক জনাবলৈ সুখী হৈছোঁ যে ডক্টৰ ভুৱনেশ্বৰ বৰুৱা কৰ্কট প্ৰতিষ্ঠানত ডক্টৰ প্ৰমুখ্যে প্ৰায় 25 জন হেল্থ কেয়াৰ প্ৰভাইডাৰ যি কৰোণা ৰোগত আক্ৰান্ত হৈ গৈছিলে আৰু বৰ্তমান ভাল হৈছে, তেখেতসকলেও তেখেতসকলৰ প্লাজমা অন্যান্য ৰোগীৰ আৰোগ্য হোৱাৰ বাবে ডনেট কৰিবলৈ সিদ্ধান্ত লৈছে। তেখেতসকলে কৰ্কট ৰোগৰ চিকিৎসা কৰিছে, কোভিড পজিটিভেই হওক বা কোভিড নেগেটিভ পেচেণ্টটোকো তেওঁলোকে চিকিৎসা কৰিছে। চিকিৎসাৰ বাহিৰেও তেখেতসকলে যিধৰণে আগবাঢ়ি আহিছে তেখেতসকলক আমি ডক্টৰ ভুৱনেশ্বৰ বৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ ফালৰপৰা ধন্যবাদ জনাইছোঁ। আৰু এইটো এটা ৰাইজৰ মাজত এটা বাৰ্তা প্ৰেৰণ কৰিছে যে আহক আমি সকলোৱে নিৰ্ভয়ে প্লাজমা ডনেট কৰোঁ। এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ www.mynewsany.com, আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany, ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany, আমাক ফ'ল' কৰক টুইটাৰতো twitter.com/mynewsany, ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany। সকলোতে ফ'ল' কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাই নিউজ এনি, লোকেল ভোকেল এণ্ড গ্ল'বেল।